প্ৰসংগৰ ৰাজ্য চৰকাৰৰ ধান ক্ৰয় অন্ত পৰিল ধান ক্ৰয়ৰ সময়সীমা লক্ষ্যত উপনীত হ'লনে চৰকাৰ কিমান কৃষক হ'ল উপকৃত এটা ভাল খবৰ আছিল ৰাজ্যৰ কৃষকৰ বাবে চকিত বহিয়ে নতুন চৰকাৰখনে কৃষকৰ বাবে লৈছিল বিশেষ আঁচনি অসমৰ কৃষকৰ ধান কিনিব ৰাজ্য চৰকাৰে লক্ষ্য 10 লাখ মেট্ৰিক টন ধান ক্ৰয় প্ৰতি কুইণ্টেলত 1940 টকা উপকৃত হ'ব প্ৰকৃত কৃষক বৰবৰ হৰফেৰে চৰকাৰে প্ৰকাশ কৰিলে এই কথা হাঁহি বিৰিঙিছিল 27 লাখ কৃষকৰ মুখত পঞ্জীয়ন কৰাৰ বাবে কৃষকৰ সুবিধাৰ্থে মুকলি কৰি দিয়া হৈছিল বিশেষ এপ ইতিমধ্যে ৰাজ্য চৰকাৰে 6টাকৈ প্ৰতিষ্ঠানক দিছিল ধান ক্ৰয়ৰ দায়িত্ব ধান ক্ৰয়ৰ দায়িত্বত অসম খাদ্য আৰু অসামৰিক যোগান নিগম FCI অসম ৰাজ্য কৃষি বিপণন পৰিষদ নাফেড আৰু NCCF পিছে ধান ক্ৰয় কৰাৰ ক্ষেত্ৰত লক্ষ্যত উপনীত হ'লনে এইসমূহ সংস্থা ইতিমধ্যে 30 জুলাইত অন্ত পৰিল ধান ক্ৰয় পাছে কোন সংস্থাই কিমান ধান ক্ৰয় কৰিলে দ্য নিউজ প্লাছৰ হাতত আহি পৰা তথ্য অনুসৰি অসম খাদ্য আৰু অসামৰিক যোগান নিগমৰ লক্ষ্য আছিল 1,81,950 মেট্ৰিক টন ধান ক্ৰয় কৰিলে 1,58,998 মেট্ৰিক টন অসম ৰাজ্য কৃষি সামগ্ৰী বিপণন পৰিষদৰ লক্ষ্য আছিল 3,450 মেট্ৰিক টন ধান ক্ৰয় কৰিলে 3,550 মেট্ৰিক টন ভাৰতীয় খাদ্য নিগমৰ লক্ষ্য আছিল 4,02,000 মেট্ৰিক টন ধান ক্ৰয় কৰিলে 2,06,692 মেট্ৰিক টন নাফেডৰ লক্ষ্য আছিল 1,01,900 মেট্ৰিক টন ধান ক্ৰয় কৰিলে 48,391 মেট্ৰিক টন NCCFৰ লক্ষ্য আছিল 11,300 মেট্ৰিক টন ধান ক্ৰয় কৰিলে 5,796 মেট্ৰিক টন নাফৰ লক্ষ্য আছিল 19,000 মেট্ৰিক টন ধান ক্ৰয় কৰিলে 10,461 মেট্ৰিক টন তথ্য অনুসৰি নিৰ্ধাৰিত সময়ত 6টা প্ৰতিষ্ঠানে 10 লাখ মেট্ৰিক টন ধানৰ বিপৰীতে ক্ৰয় কৰিলে মাথো 4,33,788 মেট্ৰিক টন ধান অৰ্থাৎ 50% লক্ষ্য পূৰণ কৰিব নোৱাৰিলে ৰাজ্য চৰকাৰে লক্ষ্য আছিল প্ৰায় 27 লাখ কৃষক ধান বিক্ৰী কৰিলে মাথো 41,209 জনেহে জিলা হিচাপত ধান বিক্ৰী কৰা কৃষকৰ সংখ্যা বজালিত 1,001 বাক্সাত 1,132 বৰপেটাত 675 বঙাইগাঁৱত 692 বিশ্বনাথত 427 কাছাৰত 157 চৰাইদেউত 465 চিৰাঙত 298 দৰঙত 2,700 ডিব্ৰুগড়ত 988 ধেমাজিত 1,455 ধুবুৰীত 4,905 গোৱালপাৰাত 743 গোলাঘাটত 1,182 হাইলাকান্দিত 168 হোজাইত 7,156 যোৰহাটত 714 কামৰূপ মহানগৰত 896 কামৰূপত 1,049 কাৰ্বি আংলঙত 3,100 কৰিমগঞ্জত 194 কোকৰাঝাৰত 82 লখিমপুৰত 1,872 মাজুলীত 209 মৰিগাঁৱত 3,312 নগাঁৱত 6,625 নলবাৰীত 1,776 শিৱসাগৰত 467 শোণিতপুৰত 1,690 দক্ষিণ শালমৰাত 25 তিনিচুকীয়াত 526 ওদালগুৰিত 689 পশ্চিম কাৰ্বি আংলঙত 619 মুঠতে কৃষকৰ পৰা ধান কিনাৰ ক্ষেত্ৰত প্ৰথমটো বছৰত বিশেষ সফল নহ'ল ৰাজ্য চৰকাৰ পিছে পৰৱৰ্তী সময়ত এই সংখ্যা বৃদ্ধিৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰ কিমান সফল হয় সেয়া নিৰ্ণয় হ'ব অনাগত সময়ত কমলেশ বৰ্মন ৰিপৰ্ট দ্য নিউজ প্লাছ Studio Kavish is a one-stop solution for all your interior needs to turn your house into a home. Visit Studio Kavish. Contact details are on the screen.